নাটকীয় পথ পৰিৱৰ্তনৰ পিছত অৱশেষত ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত সোৰেন সন্মুখীন হ'ল ইডিৰ প্ৰশ্নবানৰ। আজিৰ দিনটোত হেমন্ত সোৰেনৰ ৰাঁচীৰ বাসগৃহত সাতজনী এটা ইডিৰ দলে প্ৰৱেশ কৰে আৰু জেৰা কৰে মুখ্যমন্ত্ৰীগৰাকীক। ইডিৰ দলটো যেতিয়া প্ৰৱেশ কৰিছিলে মুখ্যমন্ত্ৰীৰ বাসগৃহত তেতিয়া কিছু সংঘাতৰ সূত্ৰপাত হৈছিল মুখ্যমন্ত্ৰীৰ নিৰাপত্তা বিষয়াৰ সৈতে, কিন্তু তাৰ পিছত ইডিৰ দলটো সোমাই যোৱা দেখা পোৱা যায় মুখ্যমন্ত্ৰীৰ বাসগৃহত আৰু মুখ্যমন্ত্ৰীক ইডিৰ দলটোৱে জেৰা কৰে। যদিহে মুখ্যমন্ত্ৰীগৰাকী গ্ৰেপ্তাৰ হয়, ঝাৰখণ্ডৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী কোন হ'ব, এইটো এই মুহূৰ্তৰ ডাঙৰ প্ৰশ্ন। উল্লেখযোগ্য যে মুখ্যমন্ত্ৰীগৰাকী 48 ঘণ্টা সন্ধানহীন হৈ আছিলে। শুক্ৰবাৰে নিশা তেওঁ এখন ব্যক্তিগত বিমানৰ যোগেদি দিল্লীলৈ গৈছিল আৰু দিল্লীত তেওঁ যোৱাৰ পিছতে দেওবাৰে তেওঁক বিচাৰি তেওঁৰ বাসগৃহত উপস্থিত হৈছিল গৈ ইডিৰ এটা বৃহৎ দল। দিল্লীৰ বাসগৃহত ইডিৰ দলটোৱে বাহৰ পাতি আছিল প্ৰায় 13 ঘণ্টা, কিন্তু কোনো ধৰণে মুখ্যমন্ত্ৰীৰ সুংসূত্ৰ উলিয়াব নোৱাৰিলে ইডিৰ দলটোৱে। ইডিৰ আন এটা দলে পহৰা দি আছিল মুখ্যমন্ত্ৰীৰ সেই ব্যক্তিগত বিমানখনত। যদিহে দিল্লীৰ পৰা মুখ্যমন্ত্ৰীগৰাকী বাহিৰলৈ গুচি যায়, সেই বিমানখনত যাব বুলি ইডিৰ দলটোৱে ধাৰণা কৰিছিল, কিন্তু দেখা পোৱা গ'ল বিভিন্ন সংবাদ মাধ্যমত প্ৰকাশ পোৱা মতে মুখ্যমন্ত্ৰীগৰাকীয়ে দেওবাৰে নিশা তেওঁৰ দিল্লীৰ বাসগৃহ ত্যাগ কৰি গাড়ীৰে ৰাঁচীত উপস্থিত হ'ল। এজন VVIP অতি সংগোপনে কাকো নোজোনকে 1300 কিলোমিটাৰ বাট কৰি পাই মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হ'ল ৰাঁচীত। আঠচল্লিছ ঘণ্টা সন্ধানহীন হৈ থকাৰ পিছত তেওঁক দেখা পোৱা গ'ল কালি তেওঁৰ চৰকাৰী বাসগৃহত। ৰাঁচীত উপস্থিত হোৱাৰ মাত্ৰকে তেওঁ অনুষ্ঠিত কৰিলে বিধায়কসকলৰ এখন বৈঠক, যিখন বৈঠকত ঝাৰখণ্ড মুক্তি মৰ্চাৰ অৰ্থাৎ শাসক দলটোৰ 35 জন বিধায়ক আছিলে। খবৰ পোৱা মতে বিধায়কসকলক এখন উকা কাগজত স্বাক্ষৰ কৰিবলৈ দিয়া হৈছে আৰু উল্লেখযোগ্য কথাটো হৈছে সেই বৈঠকখনত মুখ্যমন্ত্ৰী হেমন্ত সোৰেনৰ পত্নী কল্পনা সোৰেনো উপস্থিত আছিলে। বিজেপিয়ে ক'ব খুজিছে যদিহে হেমন্ত সোৰেনক গ্ৰেপ্তাৰ কৰে ইডিয়ে, তেতিয়া মুখ্যমন্ত্ৰীৰ দায়িত্ব ল'ব তেওঁৰ পত্নীয়ে। কিন্তু ইয়াতো কিছু সাংবিধানিক বাধা আছে, কাৰণ কল্পনা সোৰেন বিধায়ক নহয় আৰু যদিহে তেওঁ মুখ্যমন্ত্ৰী হিচাপে শপথ লয়, তেওঁক 6 মাহৰ ভিতৰত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰোৱাই জয়লাভ কৰোৱাই বিধানসভালৈ অনাৰ সময় নাই, কাৰণ ঝাৰখণ্ডত ছেপ্টেম্বৰ অক্টোবৰ মাহত বিধানসভাৰ নিৰ্বাচন অনুষ্ঠিত হ'ব। তেনে প্ৰেক্ষাপটত কোন পৰৱৰ্তী মুখ্যমন্ত্ৰী হ'ব সেয়া ডাঙৰ প্ৰশ্ন, কিন্তু গুৰুত্বপূৰ্ণ কথাটো হৈছে দেশৰ এখন ৰাজ্যৰ মুৰব্বী, মুখ্যমন্ত্ৰী, সাংবিধানিক মুৰব্বী কেনেকৈ সংগোপনে সেই সাংবিধানিক মুৰব্বীগৰাকীয়ে উত্তৰ প্ৰদেশ, বিজেপি শাসিত উত্তৰ প্ৰদেশ পাৰ হৈ, দিল্লী পাৰ হৈ, তাৰপিছত বিজেপি শাসিত উত্তৰ প্ৰদেশ অতিক্ৰম কৰি ঝাৰখণ্ড পালেহি, এই মুহূৰ্তত এইটোৱে ডাঙৰ প্ৰশ্ন। ED বা উত্তৰ প্ৰদেশ আৰক্ষীয়ে ভুকে নাপালে মুখ্যমন্ত্ৰীৰ এই পদক্ষেপৰ। যেতিয়া তেওঁ ৰাঁচীৰ বাসভৱনত তেওঁ নিজকে দেখা দিছে, তেতিয়াহে সকলোৱে গম পালে তেওঁ ৰাঁচীত উপস্থিত হোৱাৰ কথা। অনাগত সময়ত ঝাৰখণ্ডৰ ৰাজনীতিয়ে কি ৰূপ লয় সেয়া লক্ষণীয় হ'ব, কিন্তু বিৰোধীয়ে দাবী কৰিছে নিৰ্বাচন সমাগত আৰু সেইকাৰণেই বিৰোধী নেতাসকলক এই ধৰণে ইডিৰ যোগেদি হাৰাশাস্তি কৰা হৈছে।